লোকসানৰ বুজা বারম্বাৰ গ্রাহকে কিয় ভৰিবলগা হয়? কালিৰ পৰা আৰম্ভ হৈছে সেই প্ৰক্ৰিয়া আৰু ডিসেম্বৰৰ শেষৰটো দিনলৈকে অৰ্থাৎ 2023ৰ শেষৰটো দিনলৈকে আপুনি প্ৰতি ইউনিটত 30 পইচাৰ পৰা 1 টকা 29 পইচা পৰ্যন্ত অতিৰিক্ত পইচা দিব লাগিব। APDCL আকো অসমবাসীৰ ওপৰত মাধমৰ খুদাইছে আৰু ইয়াৰ বিপৰীতে মুখ্যমন্ত্ৰী গৰাকে কি কৈছে আমি প্ৰথমতে শুনালোঁ 300 ইউনিটলৈকে কোনো বিদ্যুতৰ মাচুল বৃদ্ধি হোৱা নাই 300ৰ ওপৰত জিবিলাক সুপাৰ ৰিচ 300ৰ পৰা 500 ইউনিটত 20 পইচা আৰু 500 ইউনিটৰ ওপৰত জিবিলাক মেইনলি চৰকাৰী কাৰ্যালয় তাৰ কাৰণে আমি অলপ বৃদ্ধি কৰিছো কিন্তু 300 ইউনিটলৈকে যি সৰ্বসাধাৰণ ৰাইজে ব্যৱহাৰ কৰে তাতে এক পইচাও বৃদ্ধি হোৱা নাই অৰ্থাৎ 300 ইউনিট ব্যৱহাৰ কৰাসকল উদ্যোগৰ হ'ব বা কাৰ্যালয়ৰ হ'ব বা 500 ইউনিট ব্যৱহাৰ কৰাসকল উদ্যোগ বা কাৰ্যালয়ৰ হ'ব কিন্তু যদিহে কিবা কাৰণতো আপোনাৰ 300 ইউনিট ঘৰত ব্যৱহাৰ হয় বিয়া সবাহে হওক বা অন্যান্য কিবা কাৰণত হওক তেতিয়াহ'লে কিন্তু আপুনি ভৰিব লাগিব সেইখিনি টকা অৰ্থাৎ এই মুহূৰ্তত জনাবলৈ লৈছোঁ যদি ইউনিট আপোনাৰ 300তকৈ বেছি আহে তেতিয়াহলে আপুনি অতিরিক্ত 90 টকা পর্যন্ত ভৰিব লাগিব পাৰে কি কৰিব যদিহে আপোনাৰ 500 ইউনিটতকৈ বেছি আহে আপুনি সাজু হ'ব লাগিব 650 টকা পর্যন্ত অধিক টকা ভৰিব আৰু এইখিনি যে আপোনাৰ ঘৰৰ ক্ষেত্ৰতে হ'ব তেনেকুৱা নহয় সেইটো স্পষ্টীকৰণ দিয়া হৈছে আপোনাৰ ঘৰততো হলে ভৰিবই লাগিব সমান্তৰালকৈ বাণিজ্যিক বা ঔদ্যোগিক ক্ষেত্ৰতো ই প্ৰযোজ্য হ'ব এফালে আপুনি দেখিছে বিদ্যুতৰ নাটনি মহানগৰীত সমান্তৰালকৈ বিদ্যুতৰ নাটনি সমগ্ৰ ৰাজ্যত লোড শ্বেডিং হৈ থাকে যিটো মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে জনাইছে সেয়া লোড শ্বেডিং নহয় বিভিন্ন কাৰণবশত হ'ব পাৰে তেনেধৰণৰ বহু সময়লৈকে কাৰেণ্ট যোৱাৰ ঘটনা হ'ব পাৰে কিন্তু বিদ্যুৎ কিনিবৰ বাবে ইতিমধ্যে উঠি পৰি লগা পৰিলক্ষিত হৈছে কেন্দ্ৰীয় শক্তিমন্ত্ৰীৰ সৈতে মুখ্যমন্ত্ৰীয়ে কথা পাতিছে ক্ৰয় কৰাৰ কথা কৈছে ক্ৰয় কৰি ইয়াৰ পূৰণৰ চেষ্টা কৰিছে কিন্তু ঘাটি হৈছে বিদ্যুৎ ক্ৰয় কৰিবলৈ টকাৰ প্ৰয়োজন হ'ব ইন্ধনৰ নাটনি হৈছে বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 209 টকা বৃদ্ধি হৈছে 1735 টকালৈ বৃদ্ধি পাইছে আৰু এইসমূহৰ জোৰা তাপলি মাৰিবলৈ সাধাৰণ লোকৰ ওপৰত এয়া আকৌ চৰকাৰৰ মাধমাৰ এবাৰ APDCL-এ কালিৰ পৰা আৰম্ভ হোৱা অৰ্থাৎ 1 অক্টোবৰৰ পৰা 31 ডিচেম্বৰলৈ প্ৰতি ইউনিটত আপোনাৰ ঘৰৰ পৰা 30 পইচাৰ পৰা আৰম্ভ কৰি 1 টকা 29 পইচালৈ অতিৰিক্ত পইচা লোৱাৰ সম্ভাৱনা আছে এইটো কোনো নতুন কথা নহয় কাৰণ চৰকাৰখনে যোৱা 7 বছৰ ধৰি প্ৰতিদিনে বা প্ৰতিমাহে বিদ্যুতৰ মাচুল বৃদ্ধি কৰি আছে আচলতে এইখন চৰকাৰে জনসাধাৰণৰ হিতৰ কাৰণে কাম কৰা নাই হিতৰ বিপৰীতেহে কাম কৰি আছে আজি যদি আপুনি বাণিজ্য ক্ষেত্ৰতে হওক যদি বিদ্যুৎ মাচুল যদি বৃদ্ধি কৰে তেন্তে আপুনি আদলিমেলি জনসাধাৰণৰ মূৰতে মাধমাৰ পৰিব যদি তেওঁলোকে নোৱাৰে এখন চৰকাৰ চলাবলৈ তেতিয়া এই টেক্স আৰু বিদ্যুৎ মাচুলখিনি কমাওক ৰাইজে ক'ৰ পৰা পইচা দিব যদি আমি আকৌ আগ্ৰহেৰে বিজেপি চৰকাৰখনক আমি আঁকোৱালি লৈছিলোঁ কিন্তু এনেকৈ যদি ৰাইজক মাধমাৰ মাৰি থাকে তেতিয়াহ'লে ৰাইজে নিশ্চয় কিন্তু আপোনাক চব বিষয়ত উচিত প্ৰত্যুত্তৰ দিবলৈ সাজু আছে